Lakhimpur Brihaspati Bare Nikha Sanghatito Hoy Ek Bhoyankar Pot Durghatna Lakhimpurar Pora Dhokuakhanalo Goi Thoka Obosthat Durghatna Potito Hoy Aru Mitru Hoy Ejon Chatronetar Lakhimpurar Kona Nodit Sanghatito Durghatna Titate Mitru Hoy Janopriyo Chatroneta Goraki Soras Shankar Gogoi Namor Chatroneta Jonor Mitru Hoy Lakhimpurar Asur Sadharan Sampadak Soras Shankar Gogoi Mitut Etia Hukoshobdo Hoi Porise Lakhimpur Bahi Brihaspati Bare Nikha Byaktigot Bahonere Dhokuakhanalo Goi Asil Lakhimpurar Asur Sadharan Sampadak Soras Shankar Gogoi আৰু এই ঘটনা খবৰ পাই ছাত্র নেতাজনৰ ঢকুৱাখানা বাহকৰ ভিৰ কৰিছে অজস্ৰ গুণমুগ্ধ আৰু আশ্ৰু কৰ্মীসকলে তৰা সংকৰ গগৰ মিত্ৰ এতিয়া হুকস্তব্ধ হৈ পৰিছে অঞ্চলবাখী দেখিবলৈ পোৱা গৈছে এতিয়া ভিৰ কৰিছে বাহকৰহত নিজৰ বাহনৰে গৈ থকা অৱস্থাতে দুৰ্ঘটনাত মিত্ৰ হয় ছাত্র নেতাজনৰ তৰা সংক গগৰ মিত্ৰ এতিয়া Hukar saari ki bolle paagose Brihaspati Bare Nikha byakti got bahonere dhokuakhanalo goi asil chatra neta jon. Eta hukostobdho hoi porise Lakhimpur bahi. Lakhimpur jila chatra khontar sampadak sarsongko goi mrityubaran koise pot durghotona. Ami oti marmahoto. Moi nijei teo logot. Khodo khon chatra khontar Lakhimpur jila khomoti. বাপতি দয় মই দায়িত্ব গ্রহণ কৰিছো মুখতীৰ্থ আছিলে অসম্পাদক ছাত্ৰসন্থাৰ পৰিয়ালটোৰ কাৰণে অতি ক্ষতি হৈছে আৰু ছাত্ৰসন্থাৰ পৰিয়ালটোৰ কাৰণে এটা বৃহৎ ক্ষতিৰ দিন এটা দুৰ্ভাগ্যজনক দিন পুনৰ কৈছো এখন এজন অতি সৎ নিষ্ঠাবান আৰু সাংগঠনিকভাৱে বহুত দক্ষ এজন ছাত্ৰনেতা আছিল তেনেকৈ ছাত্ৰনেতাৰ মৃত্যু কেতিয়াও আমি সহজভাৱে ল'ব নোৱাৰোঁ কেতিয়াও সেই অভাৱ আমি কেতিয়াও পূৰ কৰিব নোৱাৰোঁ অনাগত দিনত সেই অভাৱ আমি প্ৰতিটো মুহূৰ্ততে অনুভৱ কৰিম ভূপেন বৰাৰ জেটৰ বাবে আজি ঘোষণা নহয় লক্ষীমপুৰৰ পাৰ্টিৰ নাম লোকসভা নিৰ্বাচনৰ নিৰ্বাচনী বিধি বলবৎ হোৱাৰ পিছতো কংগ্ৰেছে ঘোষণা কৰিব পৰা নাই লক্ষীমপুৰ সমষ্টি পাৰ্টি কংগ্ৰেছৰ তৃতীয়খন পাৰ্টি তালিকা বৃহস্পতিবাৰ প্ৰকাশ হ'ল যদিও সেইখন তালিকাটো নাম নাহিল লক্ষীমপুৰৰ পাৰ্টিৰ নাম ইফালে প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাই প্ৰস্তুত কৰা তালিকা অনুসৰি হাইকমাণ্ডে পাৰ্টিত্ব নিদিয়াত আকুৰ্গ স্থিতি ভূপেন বৰাৰ সভাপতি ভূপেন বৰাই হাইকমাণ্ডৰ ওচৰত দাখিল কৰা তালিকাৰ কেইবাগৰাকীও পাৰ্টিৰ নাম কাটি দিছিল দিল্লীত যাৰ পৰিপ্ৰেক্ষিতত পাৰ্টি পেনেলত নাম থকা সত্ত্বেও বৰাকৰ নৈস্পৃতা জয় শুক্লাই নাপালে পাৰ্টিটো একেদৰে লক্ষীমপুৰ সমষ্টিৰ প্ৰাক্তন সাংসদ ৰাণী নৰহে বিচাৰি আছে পাৰ্টিটো এতিয়া ঘোষণা কৰিব পৰা নাই লক্ষীমপুৰ সমষ্টিৰ পাৰ্টিৰ নাম গৃহ জিলা লক্ষীমপুৰত সভাপতি ভূপেন বৰাই ন কংগ্ৰেছী উদয় শংকৰ হাজৰিকাৰ নাম তালিকাত দিছিল যদিও হাইকমাণ্ডে এতিয়াও ল'ব পৰা নাই কোনো ধৰণৰ সিদ্ধান্ত ইফালে ৰাণী নৰ আৰু ভৰত নৰহে দিল্লীৰ কংগ্ৰেছ নেতাৰ দুৱাৰে দুৱাৰে টিকেট বিচাৰি ঘূৰি ফুৰিছে বিগত কেইবাদিনো ধৰি পুনৰ লক্ষীমপুৰৰ পৰা নিৰ্বাচন খেলাৰ মন নৰহ দম্পতীৰ ভূটানত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দুদিনীয়া ভ্ৰমণসূচীৰে আজি ভূটানৰ ৰাজধানী থিম্ফুত উপস্থিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী থিম্ফুত প্ৰধানমন্ত্ৰী মোদীক বিমানবন্দৰত উষ্ম আদৰণি জনায় ভূটানৰ প্ৰধানমন্ত্ৰী শ্বেৰিং টবগাই আৰু লগতে মন্ত্ৰীসকলে আদৰণি জনায় ভাৰতৰ জাতীয় সংগীত পৰিৱেশন কৰি মোদীক আদৰণি জনায় ভূটানৰ পাৰো আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত হয় প্ৰধানমন্ত্ৰীগৰাকী দুদিনীয়া এই ভূটান ভ্ৰমণত দুয়োখন দেশৰ অংশীদাৰিত্ব আৰু অধিক শক্তিশালী কৰাত গুৰুত্ব আৰোপ কৰা হ'ব হিমালয় পৰ্বতমালাৰে আগুৰি থকা দেশখনৰ সৈতে ভাৰতৰ আছে এক পুৰণি সম্পৰ্ক আৰু ভাৰতৰ চৰকাৰৰ চুবুৰীয়া প্ৰথম নীতিৰ অংশ হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই ভূটান ভ্ৰমণ ভূটানৰ ৰজা জিকুমাই খেচাৰ নামগিয়েল ৱাংচুকৰ সৈতে এখন সভাতো অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অংশগ্ৰহণ কৰে আন এজন ভূটানৰ শক্তিশালী নেতা শ্বেৰিং টবগৰ সৈতেও দ্বিপাক্ষিক আলোচনাত মিলিত হ'ব মোদী ভূটানৰ নতুন চৰকাৰে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পিছতে প্ৰধানমন্ত্ৰী মোদীৰ ভূটান ভ্ৰমণে বিশেষ তাৎপৰ্য গ্ৰহণ কৰিছে উল্লেখ্য যে এই ভ্ৰমণৰ সময়ত ভূটানৰ নৃপতি আৰু প্ৰধানমন্ত্ৰীৰ সৈতে পৃথকে পৃথকে দ্বিপাক্ষিক আৰু আঞ্চলিক বিষয়সমূহক লৈও আলোচনাত মিলিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিহাৰত নিৰ্মাণৰত অৱস্থাত খহি পৰিল এখন দলং বিহাৰৰ মধুবাণী জিলাৰ সুপলত নিৰ্মাণ কৰা হৈছিল দেশৰ সৰ্বাধিক দৈৰ্ঘ্যৰ দলংখন বাকৰ আৰু সুপলৰ মাজত নিৰ্মাণ কৰা দলংখনৰ তিনিটাকৈ খুঁটা খহি পৰে দলংখনৰ কাম চলি থকাৰ মাজতে সংঘটিত হয় এই দুৰ্ঘটনাটো কেইবাগৰাকীও শ্ৰমিক আহত হৈছে দুৰ্ঘটনাত কেইবাজনো শ্ৰমিকৰ মৃত্যুৰ আশংকা কৰা হৈছে নিৰ্মাণ কাৰ্য চলি থকা দুৰ্ঘটনাৰ সময়তে সংঘটিত হৈছে দলংখনৰ নিৰ্মাণৰ দায়িত্বত থকা প্ৰতিষ্ঠানৰ বিৰুদ্ধে উঠিছে গাফিলতিৰ অভিযোগ এই দৃশ্য প্ৰত্যক্ষ কৰিছে কেনেদৰে ভাঙি পৰিছে দলংখন কেইবাগৰাকীও শ্ৰমিক
মৃত্যুৰ মুখত পৰা আশংকা আছে। ইতিমধ্যে নিহত হৈছে আহত হৈছে কেইবাগৰাকীও শ্ৰমিক। ये एनएच का एनएच 18 नंबर रोड है, ये बिहार का हिंदुस्तान का सबसे बड़ा ब्रिज बन रहा है, जिसमें से ये पिलर सिगमेंट लगा रहा था, खड़ा कर रहा था, इसके कारण कुछ इंजीनियरिंग का टेक्निकल इशू के कारण से ये सिगमेंट गिर गया। इसमें कई सारा लेबर वर्कर इंजीनियर दब के मर गए हैं, इनको हम लोग अभी ग्रामीण लोग निकाले हैं। और इसमें अभी तक कोई भी ट्रांसलेट कंपनी है, गेमन इंडिया है, ट्रांसलेट कंपनी है, उनके द्वारा अभी तक कोई भी एम्बुलेंस नहीं आया है, नहीं कोई भी सुरक्षाकर्मी आया है। अभी जो भी हम सब तमाम ग्रामीण सब इसको मरीज को वर्कर को निकाले हैं, ये पुल जो है बहुत बड़ा ही बनती जा रहा है और यहाँ पे कोई भी सुरक्षा नहीं है, कोई भी सेफ्टी नहीं है। इसमें हम ही लोग ग्रामीण लोग पूरा इनको निकाल करके पूरे बाहर भेजे, हॉस्पिटल गया है ये चचार के जरिया से, और एम्बुलेंस कंपनी का अभी तक कोई भी एम्बुलेंस नहीं आया है। यहाँ पे हमारा जितने भी है सब ग्रामीण लोग है, ये सब निकाल। ভূটানৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দুদিনীয়া ভ্ৰমণসূচীৰে আজি ভূটানৰ ৰাজধানী থিম্ফুত উপস্থিত হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। থিম্ফুত প্ৰধানমন্ত্ৰী মোদীক বিমানবন্দৰত সুষম আদৰণি জনায় ভূটানৰ প্ৰধানমন্ত্ৰী শ্বেৰিং টপগায়েৰ। ভাৰতৰ জাতীয় সংগীত পৰিৱেশন কৰি মোদীক আদৰণি জনায় ভূটানত পুৱা ভূটানৰ পাৰো আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত হোৱা প্ৰধানমন্ত্ৰীগৰাকী আৰু দুদিনীয়া এই ভূটান ভ্ৰমণত দুয়োখন দেশৰ অংশীদাৰিত্ব আৰু অধিক শক্তিশালী কৰাত গুৰুত্ব আৰোপ কৰা হ'ব বুলি মন্তব্য কৰিছে। হিমালয় পৰ্বতমালাৰে আগুৰি থকা দেশখনৰ সৈতে ভাৰতৰ আছে এক পুৰণি সম্পৰ্ক। ভাৰতৰ চৰকাৰৰ চুবুৰীয়া প্ৰথম নীতিৰ অংশ হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই ভূটান ভ্ৰমণ, ভূটানৰ ৰজা জিগম খেচাৰ নামগেল ৱাংচুকৰ সৈতে এখন সভাতো অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কেজৰিৱালক গ্ৰেপ্তাৰৰ পিছতে দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। অসমতো আপৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে। ডিব্ৰুগড় বিজেপিৰ কাৰ্যালয় ঘেৰাও কৰিছে আপৰ কৰ্মীসকলে। আপৰ প্ৰতিবাদৰ মাজতে ডিব্ৰুগড়ত উত্তপ্ত পৰিস্থিতি। মহানঘাটৰ বিজেপি কাৰ্যালয়ত আপ নেতৃত্বৰ আক্ৰমণ। আপ নেতাই উভালিলে বিজেপিৰ পতাকা লাগি থকা কাৰ্যালয়টোৰ খুঁটা। পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰাত আটক কৰা হৈছে কেইবাগৰাকীও আপৰ নেতা কৰ্মীক। আপৰ ৰাজ্যিক নেতৃত্বত সাব্যস্ত কৰা হৈছে প্ৰতিবাদী কাৰ্যসূচী। ইতিমধ্যে আটক কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে আপৰ কেইবাগৰাকীও নেতা কৰ্মীক আটক কৰিছে। এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে ডিব্ৰুগড়ৰ আপৰ কৰ্মীসকলে। কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ পিছতে দেশজুৰি প্ৰতিবাদক সাব্যস্ত যোৱাৰ দেখিবলৈ পোৱা গৈছে। এক প্ৰকাৰ বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰিছে আপৰ নেতা কৰ্মীসকলে বিভিন্ন ঠাইত প্ৰতিবাদৰ যোৱাৰ। অসমতো বিভিন্ন ঠাইত প্ৰতিবাদ। গুৱাহাটীত আপৰ নেতা কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। এয়া ডিব্ৰুগড়ৰ দৃশ্য। বিজেপি কাৰ্যালয় ঘেৰা কৰিছে আৰু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰি তুলিছে আপৰ নেতা কৰ্মীসকলে। বৰপেটাবাসীৰ প্ৰাণৰ দৌল মহোৎসৱলৈ মাজত মাথো কেইটামান দিন। বৰপেটাত তুংগত উঠিছে এতিয়া দৌল মহোৎসৱৰ প্ৰস্তুতি। বৰপেটা সত্ৰত 24 মাৰ্চ দেওবাৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব দৌল মহোৎসৱ। সত্ৰীয়া পৰম্পৰা অনুসৰি পালন কৰা দৌল মহোৎসৱৰ কাৰ্যসূচী অনুসৰি 24 মাৰ্চ দেওবাৰে গন্ধোৎসৱ, 25 মাৰ্চ সোমবাৰে বৰদৌল আৰু 26 মাৰ্চ মঙলবাৰে অনুষ্ঠিত হ'ব চুৱেৰী বা ফাকুৱা। বৰপেটা সত্ৰ চৌহদত শুনিবলৈ পোৱা গৈছে নিশা হোলী গীতৰ ৰোল। ধুবুৰীৰ পানবাৰীত যাত্ৰীবাহী বাছত অঘটন। ধুবুৰী অভিমুখী ৰাহুল নামৰ বাছখনত সন্দেহজনক গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। আহত হৈছে বাছখনৰ এজন যাত্ৰী। বাছখনে পানবাৰীত উপস্থিত হোৱাৰ লগে লগে হঠাৎ সন্দেহজনক বন্দুকৰ গুলী আহি বাছৰ গ্লাছ ভাঙি আহত হয় যাত্ৰীগৰাকী। কোনে কোন দিশৰ পৰা লক্ষ্য কৰি বাছখনলৈ গুলীচালনা কৰিছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই। ঘটনাস্থলীত কোকৰাঝাৰ আৰু ধুবুৰী আৰক্ষীৰ দল উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। আমি দেখা পাইছো আপনার হাতত অল্প তেজ ওলাইছে, এটু লাগিছিল লাস্টটো আহি পলাই মোর এই হাতত পুরা বাড়ি লাগি গেছে। কেইটা গুলি লাগিছে? তাত দুটা গুলি লাগিছে।
হাতীত পুনৰ উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ লাজগেটত উদ্ধাৰ হৈছে মৃতদেহটো এটা পৰিত্যক্ত ঘৰত উদ্ধাৰ হৈছে পুৰুষৰ মৃতদেহটো দিছপুৰ আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষালৈ কিন্তু এতিয়াও পৰিচয় লাভ কৰা নাই গুৱাহাটীত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ লাজগেটত এই অচিনাক্ত মৃতদেহটো উদ্ধাৰ কৰা হৈছে এটা পৰিত্যক্ত ঘৰত উদ্ধাৰ হৈছে এগৰাকী পুৰুষৰ মৃতদেহ দিছপুৰ আৰক্ষীয়ে ইতিমধ্যে মৃতদেহটো উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষালৈ পৰিত্যক্ত ঘৰত উদ্ধাৰ কৰা হৈছে এজন পুৰুষৰ মৃতদেহ কোনোবাই হয়তো হত্যা কৰি পেলাই থৈ গৈছে এই পৰিত্যক্ত ঘৰটো তাকে সন্দেহ কৰা হৈছে কিন্তু লোকজন ক'ৰ হয় ক'ৰ পৰা আহিছিল বা তেওঁৰ তাৰে স্থানীয় নেকি এতিয়াও সেই সন্দৰ্ভত কোনো তথ্য পোহৰলৈ অহা নাই এটা পৰিত্যক্ত ঘৰত এনেদৰে এগৰাকী পুৰুষৰ মৃতদেহ উদ্ধাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে ইতিমধ্যে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে সন্দেহ কৰা হৈছে কোনোবা হয়তো হত্যা কৰি এনেদৰে পেলাই থৈ গৈছে এনেদৰে সন্দেহ কৰা হৈছে কিন্তু কোন হয় তেওঁ ক'ৰ হয় বা কোনো ধৰণৰ তেওঁৰ তথ্য এতিয়ালৈকে লাভ কৰা নাই আৰক্ষীয়ে গুৱাহাটী বিৰুবাৰীৰ পৰা সন্ধানহীন হৈ আছে এটি কিশোৰ অমৰজ্যোতি পথৰ ভাড়াঘৰৰ পৰা নিখোজ হৈছে 15 বছৰীয়া পংকজ কুমাৰ শৰ্মা নামৰ কিশোৰটি বিগত 16 মাৰ্চত সন্ধানহীন হৈছিল কিশোৰটি ঘটনা সন্দৰ্ভত ভঙাগড় থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে পংকজ কুমাৰ শৰ্মা নামৰ কিশোৰটি সন্ধানহীন হৈ আছে এখন ফটো দিয়া হৈছে পৰিয়ালৰ ফালৰ পৰা এইজন কিশোৰ নিৰুদ্দেশ হৈ আছে 16 তাৰিখৰ পৰা এনেকৈ সন্ধানহীন হৈ আছে বিৰুবাৰীৰ পৰা সন্ধানহীন হৈ আছে অমৰজ্যোতি পথৰ ভাড়াঘৰৰ পৰা নিখোজ হৈছে এই 15 বছৰীয়া পংকজ কুমাৰ শৰ্মা বিগত 16 মাৰ্চত সন্ধানহীন হৈছিল কিশোৰটি আৰু ঘটনা সন্দৰ্ভত ইতিমধ্যে ভঙাগড় থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে কিন্তু এতিয়া কোনো ধৰণৰ তথ্য লাভ কৰা নাই আৰু ইয়াৰ লগে লগে সময় হৈছে দুপৰ সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল